সোণৰ অলংকাৰ গহনা গাঁঠৰিক লৈ নহয়, পিতৃৰ টেনচন ৰঙা পিঁয়াজক লৈহে। 80 টকা অথবা 100 টকীয়া পিঁয়াজেৰে পিতৃয়ে কেনেকৈ পাতে জীয়ৰীৰ বিয়া? বজাৰত পিঁয়াজৰ মূল্য শুনি ৰক্তচাপ বাঢ়িল বিশ্বনাথৰ এইজন গ্ৰাহকৰ। আমাৰ কাৰণে অসুবিধা হৈছে, আজি বিয়াৰ বজাৰ কৰিব আহিছোঁ, পিঁয়াজ 80 টকা কৈছে, আমি বিজুতি খাই গৈছোঁ। পিঁয়াজ 80 টকা কেজি পিঁয়াজ কিনি ছোৱালী বিয়া দিবলৈ টান অসুবিধা হৈ আছে, চব দাম বাঢ়ি আছে। এতিয়া ছোৱালীৰ বিয়া বজাৰ কৰিবলৈ আহিছোঁ, পইচা আনিছোঁ, ইমান বজাৰ লাগে সিমান, এতিয়া টনাটানি হৈ আছে। এৰা যি হাৰত অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে, গ্ৰাহকে বিচুৰ্তি নাখায় কি? য'তেই যেনেকৈ মন গৈছে তেনেকৈয়ে বেপাৰীয়ে বিক্ৰী কৰিছে ৰঙা পিঁয়াজ। বিশ্বনাথৰ সাপ্তাহিক বজাৰত 80ৰ পৰা 85 টকা দৰত বেপাৰীয়ে বিক্ৰী কৰিছে প্ৰতি কিলো পিঁয়াজ। কাৰণ বজাৰত এতিয়া অস্তিত্বহীন ফণীভূষণ চৌধুৰীৰ যোগান বিভাগ। পিঁয়াজ কেনেকৈ বেচিছে? 80 পিঁয়াজ কিনিছোঁ, পিঁয়াজ 80 টকাকৈ ল'লোঁ। আমাৰ বৰ্তমান যিটো চৰকাৰ, কেন্দ্ৰীয় চৰকাৰ, তেওঁলোকে যিটো পদ্ধতিৰে ভাৰতবৰ্ষলৈ আহিল, তেওঁলোকেতো কংগ্ৰেছ চৰকাৰক বস্তুৰ দাম বৃদ্ধি গালি পাৰি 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 এই চৰকাৰ আহিল। তেওঁৰ দিনত কিন্তু তেতিয়াৰ সময়তকৈ সকলো বস্তুৰে দাম বহু গুণে বৃদ্ধি পাইছে। গোলাঘাটত যে যোগান বিভাগ আছে সেই কথাটো গ্ৰাহকে গমেই নাপায়, কাৰণ নহ'লেনো আৰু বজাৰত বেপাৰীয়ে এনেকৈনো লুটিব পাৰেনে সৰ্বসাধাৰণ গ্ৰাহকক? গোলাঘাটত 80-90 টকাত বিক্ৰী হৈছে ৰঙা পিঁয়াজ, সেয়েহে 1 কিলো নহয় 0.5 কিলোহে পিঁয়াজ মোনাত ভৰাই গোলাঘাটৰ গ্ৰাহকে। অন্যান্য শাক পাচলিৰ কথাটো বাদেই দিলোঁ। নাই, এতিয়া আগে যেনেকৈ 1 কিলো নিছিলোঁ, এতিয়া বহুত আধা কমাই কমাই খাব ধৰিলোঁ। ঘৰতো তেনেকৈ মাংস চাংস খাবলৈ এৰিলোঁ। আহি চৰকাৰে এতিয়া কি কৰিছে, সিহঁতি সিহঁতি মানে বস্তুটো কণ্ট্ৰল কৰিব পৰা নাই, ব্যৰ্থ হৈছে। গোৱালপাৰাতো মূল্য বৃদ্ধিৰ জুইকুৰাই পুৰি মাৰিছে গ্ৰাহকক। 80 টকাত পিঁয়াজ, আলু হ'ল গৈ 30 টকা। গতিকে বেপাৰী যদি ডালে ডালে গোৱালপাৰাৰ গ্ৰাহক কিন্তু পাতে পাতে 1 কিলো 0.5 কিলো নহয় 250 গ্ৰামহে পিঁয়াজ কিনে স্মাৰ্ট গ্ৰাহকে, কাৰণ মাহৰ বাজেটখনটো মিলাবই লাগিব। আগত 1 কেজি লৈছোঁ, আজিকালি 1 পোৱা কৰি লওঁ, উপায় নাই। এনেদৰেই এতিয়া মূল্য বৃদ্ধিৰ দৈত্যই কোঙা কৰিছে ৰাজ্যৰ সৰ্বসাধাৰণক। কিন্তু ফণীভূষণ চৌধুৰীৰ যোগান বিভাগ এতিয়াও ঘোৰ নিদ্ৰাত। ব্যুৰো ৰিপোৰ্ট, নিউজ লাইভ।